নমস্কাৰ বন্ধুসকল, যোৰহাটৰ গৰি ব্লগ চেনেলটিৰ পৰা লৈ আহিছোঁ অন্য এটা ভিডিঅ'। ভিডিঅ'টোত আজি মই ব্লগ বনাইছোঁ ল'ৰা ছোৱালীকেইটাই অনলাইন ক্লাছ কৰাৰ মাজতে নিজেনো কি কৰিছে, তাহাঁতি টাইম সময় কটাইছে আৰু আমিনো ঘৰত কেনেদৰে সময় কটাইছোঁ এই সংকটৰ দিনত, তাকে আকৌ মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আপোনালোকে ঘৰতে থাকিব, সুৰক্ষিত হৈ থাকিব, এইটো ক'তো ওলাই যাব নোৱাৰি, সেইবাবে এনেদৰেই কটাইছোঁ। আপোনালোকে স্বাগতম বন্ধুসকল, যোৰহাটৰ গৰি ব্লগ চেনেলটিৰ পৰা লৈ আহিছোঁ আজি অন্য এটা ভিডিঅ'। এতিয়া ভিডিঅ'টোত মই আজি এতিয়া আমি এফালে যাম আৰু এতিয়া বাজিছে 10:30 বাজিছে ন, এতিয়া ক'ত যাম দেখাম আপোনালোকক অকণমান। তাৰ আগতে মই এয়া দেখাইছোঁ, যিহেতু মাস্ক পিন্ধিবই লাগিব, লিপষ্টিক চিপষ্টিক লৈছোঁ যদিও কাম নাই, কিন্তু সদায় লওঁ কাৰণে ওলাইছোঁ আৰু তেনেকৈ। ব'লক দেখুৱাই থাকিম। যোৰহাটৰ বৰি ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি ল'ব, কল কৰি ল'ব। এয়া মামণিয়ে মই বজাৰ কৰিবলৈ ওলাইছোঁ, দেখাই কৈ দিছোঁ কি কাৰণত বজাৰ কৰিবলৈ ওলাইছোঁ, দেখাম দেই। ব'লক কমেণ্ট এটা কৰিব মোৰ আজি এই ব্লগটো। আমি এতিয়া ৰাতিপুৱা আহাৰ খাই লৈহে ওলাইছোঁ, আহি আকৌ ভাত পানী বনাবই লাগিব, গতানুগতিক খাদ্য বনাওঁ সেইকাৰণে সকলোখিনি দেখুৱাওঁ, কেতিয়াবা কেতিয়াবা দেখাওঁ যিখিনি স্পেচিয়েলি বনোৱা হয় সেইবিলাকে দেখাওঁ। এয়া আমাৰ গাঁৱৰ ৰাস্তাৰ পৰিৱেশ, বজাৰ, মাস্ক মই পিন্ধাই নাই। আজি ব্লগ বনাম, আমাৰ ঘৰত লক্ষ্মীটোৱে কেনেকৈ আছে দেখাম দেই, চাব ইমান আমনি পাইছে তাহাঁতি। বজাৰ এক পেক, তাৰপিছত হাঁচি মাৰিলে লকডাউনৰ বাবে পাছবেলা দোকান বন্ধ হৈ যোৱাৰ কাৰণে বজাৰ কৰি সাপ্তাহিক বজাৰখিনি ঘৰলৈ কৰি আনিলোঁ। কোনো কৈছে তাই দুখ পাব, ল'ব ভাবিলে ল'ব কোৰ আনিছে চা তাই পৰি যাবি কি। এই ভিডিঅ'টো যিসকল নতুন ভিউৱাৰ্ছে চাইছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি ল'ব, যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পায়। যোৰহাটৰ বৰি ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক, এই ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব আৰু সুন্দৰ কমেণ্ট কৰি মোক উৎসাহিত কৰিব বুলি মই আশা কৰিলোঁ। আৰু তুমি ভিডিঅ' কৰি আছা, তুমি গম পোৱা নাই। হাই ফ্ৰেণ্ড, এ হ'ব তাত ইহঁতকেইটা দিনটো সৰহভাগ সময় জিৰিৰ লগতে কটাইছে, কি কৰিব কি নকৰিব ভাবি অৱশেষত এইখিনি খেলাৰ পাছত সন্ধিয়াৰ সময়ত আবেলি পৰত এয়া এটা সুন্দৰ নাচ নাচি মোৰ ভাগৰ এখন চাদৰ পিন্ধি কেনেদৰে নাচিছে আমাৰ ছোৱালীয়ে চাব দেই, তাক অকণমান দেখাম। তাৰপিছত আবেলি খাদ্য কি খালোঁ সেয়াকো দেখাম দেই। ভিডিঅ'টো চাব প্ৰথম পৰা শেষলৈকে। ছোৱালীজনীলৈ অকণো লাজ ভয় নকৰে তাই, সেইটোৱে ভাল, আমি ভাল পাওঁ। যি কৰিবলৈ মন যায় তাকে কৰি থাকে দিনটো এনেদৰে। গুটি তোমাৰ নাচ নকল কৰিলে দেই ৰিম দিয়ে পটাপট কৰিলে, এয়া নাচিছে নিজৰ মতে চোৱা, তোমাৰ ভিডিঅ' চাইছে ঝুম ঝুম দেখ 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 ঝুম ঝুম দেখ
Address to Gunavin is at Gutaquango. Dress to dress is my money. The big wow, really good. I believe it is a tag like a half away and you take a little bit of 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 a No, do pasa somos. E phale e a kondia dhup saki jolwa pasot sip sipi aja guru kun hisile he babe moi guru kun ke apur nuot tawel kun loi e mu tulon bitor thoka phul kini abo phul kini okonman guru kun loi lodlo oji guru ro akin dunia ke letra kini safa ho jabo aru guru tu khub dunia hobo আপোনালোকে নেগৰে কেতিয়াবা বৰখনত ফুলখিনি উলিয়াই দিব খুব ধুনীয়া হয় দিনতে বাৰীত বুটলি থোৱা সৰু টেঙেচি এবিধ ঔষধি গুণ সম্পন্ন এই সৰু টেঙেচি আমি ৰাতিৰ সাজত মাছৰ সৈতে বনাই খালোঁ এয়া দুটা সৰু বিলাহী কাটি ললোঁ ডাঙৰ বিলাহী তাৰ পাছত অকণমান তেল দি নহৰুকে ফুটামান সৰু সৰুকৈ টুকুৰা কৰি কাটি দিলোঁ বিশেষ একো নাই তাৰ পাছত মই অকণমান শুকাই গলত ৰঙচুৱা হলত বিলাহীখিনি দি দিলোঁ বিলাহীখিনি ভালদৰে ভাজি ল'ম পৰিমাণ অনুযায়ী নিমখ দিলোঁ আমাৰ ঘৰৰ মানুহৰ পৰিমাণ অনুযায়ী দিছোঁ আপোনালোকে নিজৰ অনুযায়ী দিব আৰু এচামুচ আধা চামুচ হালধি দিলোঁ এইখিনি মই ভালদৰে লৰাই ল'লোঁ অকণমান ঢাকি সিজিবলৈ দিম এইফালে সৰু টেঙেচিখিনি সিজাই ল'লোঁ এটা চচত মই সিজাই ল'লোঁ তাৰপিছত এইখিনি হাতেৰে খুচি খুচি তাৰ যিটো টেঙা ৰস সেইটো উলিয়াই যিটো জাবৰটো আঁতৰাই পেলালোঁ এইটো জাবৰটো তাৰপিছত এইফালে বিলাহীখিনি সিজি হৈ গ'ল এতিয়া জুল যিখিনি পানী টেঙেচিৰ যিটো পানী পানীটো বাকি দিলোঁ এয়া পানীটো উতল আহিবলৈ দিম মানে যিটো টেঙেচিৰ ৰসটো উতলাহিবলৈ দিম খাবলৈ বহুত টেষ্টি হয় আৰু পেটৰ মানে যিকোনো পেটৰ অসুখ থাকিলে ভাল হৈ যায় আপোনালোকে বনাই খাই চাব বহুত টেষ্টিও হয় অকণমান টেঙা টেঙা লাগে তাৰপাছত মাছ কিটুকুৰা ভাজি থোৱা মাছ বেছি নাই দিয়া দুই তিনি টুকুৰামান দিছোঁ আমাৰ জোলত দিয়া মাছ চবেই নেখায় আমি তিনিজনেহে খাওঁ সেইবাবে তিনিটালৈ তিনি টুকুৰা দিছোঁ মাত্ৰ মাছ ৰাতিৰ জোল বেছিকৈ নালাগে অকণমানহে লাগে বেছিকৈ নাই বনোৱা তাৰপিছত মাছখিনি পূৰা উতল অহাৰ পাছত অন্য মাছৰ জোল যেনেদৰে বনাব পাৰি তেনেদৰেই হৈ যায় একো কষ্ট নাই টেঙেচিৰ জোল আপোনালোকে বনাই খাই চাব এয়া অঁ এটা আলুগুটি সিজাই লৈ পিটিকি তাত ভাঙি দিছিলোঁ দেই সেইটো দেখাবলৈ থাকি গ'ল এয়া হৈ গ'ল টেঙেচিৰ জোল মাছৰ সৈতে টেঙেচিৰ জোল বহুত টেষ্টি বনাই খাই চাব যদি বাৰীত কেনেবাকৈ টেঙেচি সৰু টেঙেচি আপোনালোকৰ আছে বুটলি আনিব মানে আঁতৰাই নি নপঠাব সেই টেঙেচি খাবলৈ বহুত টেষ্টি আৰু ঔষধি গুণসম্পন্ন এতিয়া এনেকুৱা সময়ত